কবিতা। আপোনাৰ পৰা মইনো কি বিচাৰোঁ, আপোনাৰ ৰাহি হোৱা অকণমান সুখ, আপোনাৰ বাঢ়ি হোৱা এইটো পিছকলো, আপুনি মিচিকিয়াই হাঁহোতে বিৰিঙি উঠা এচেৰেঙা ৰ'দ, আপুনি উচপি উঠোতে সৰি পৰা অলপ বৰষুণ। সেইখিনিৰ কাৰণেই মোৰ ইমান লৰা ঢপৰা, সেইখিনিৰ কাৰণেই মোৰ ইমান হাহাকাৰ। তাৰ বাহিৰে মইনো কি বিচাৰি আমনি কৰিম আপোনাক, আপোনাৰ হেৰাই যাব খোজা এটা দুপৰীয়াৰ স্মৃতি, কথা দি কথা নৰখা এটা ৰাতিৰ সপোন। সেইখিনি পালেই মই উভতি আহিব পাৰোঁ, সেইখিনি পালেই সাজিব পাৰোঁ মোৰ জীৰ্ণ সপোনৰ ঘৰ। উল্কা। অকণমান ৰ'বনে, খন্তেকৰ বাবে মই আপোনাৰ ওচৰলৈ আহিছোঁ। 2 মিনিট মই আপোনাৰ কাষত বহিম, আপোনাক সুধিম কেনে আছে আপুনি। আপুনি মিচিকিয়াই হাঁহিলে মই বুজিম যে আপুনি দুখী, আপোনাক দিবলৈ মোৰ একো নাথাকিব। এটা কবিতা অথবা এমুঠি জোনাক, এটা স্বপ্ন অথবা অলপ আশ্বাস, আপোনাক দিবলৈ মোৰ হাতত নাথাকিব সময়। 2 মিনিট মই আপোনাৰ কাষত বহিম, সেই 2 মিনিটতে মই আপোনাৰ পৰা চুৰ কৰিম হাজাৰ বছৰৰ ভালপোৱা, আপোনাৰ ওঠৰ অমৃত চকুলোৰ সাগৰ। তাৰ পাছত মই হেৰাই যাম, হেৰাই যাবলৈকে মোৰ এই স্থিতি, নিঃশেষ হ'বলৈকে মোৰ এই জীৱন। মোৰ কাৰণে আপুনি দুখ নকৰিব। সুখ দুখৰ কবিতা। কান্দিব নোৱাৰাকৈ মোৰ অলপ দুখ আছে, সেইকণ দুখেৰে এটা কবিতা নহয়। কবিতা হ'বলৈ যিমান আৰ্দ্ৰতা লাগে, যিমান নিমখ আৰু উষ্ণতা লাগে, মোৰ দুখৰ সিমান আয়োজন নাই। কাকো পতিয়ন নিয়াব নোৱাৰি, ক'তো এটুপি বাকি দিব নোৱাৰি। ইমান অসুবিধা কৰি মোৰ দুখ মোৰ সুখৰ সৈতে মিহলি হৈ থাকে যে মই কান্দিবও নোৱাৰোঁ, হাঁহিবও নোৱাৰোঁ। সেই দুখৰ পৰিমাণ মোৰ জীৱনতকৈ কম, অথচ পৃথিৱীখনতকৈ বহুত বেছি। অপ্ৰাপ্তি। প্ৰাপ্তিয়ে জীৱনৰ শেষ কথা নহয়, যি শোকৰ ৰ'দত পোৰা নাই, জৰুৰী জুপুৰি হোৱা নাই দুখৰ বৰষুণত, যি শংকিত হোৱা নাই ভাগ্যৰ সৈতে যুঁজি এখন টেকো ক্লান্ত হোৱা নাই, ভালপোৱাই যাক ব্যাকুল কৰা নাই, অপেক্ষাই যাক উদ্বাউল কৰা নাই, যাৰ বাবে নদীবোৰ মাথো নদী, শিল মাথো শিল, যাৰ বাবে সমগ্ৰ পৃথিৱী মাথো মাটিৰ ভূগোল, যিজনে মানুহৰ শোভাযাত্ৰাত চামিল হ'বলৈ শিকা নাই, তেওঁৰ বাবে সুখো এক ধৰণৰ দুখ।